Assalamualaikum ki khobor apnalokor hai sabna hokolo bhale ase aru khusto ase eti notun video apra hokoloke sodam aisu taifene ala jetuka lagai lesu ai kidin pura mor khali hatot jetuka loga hoy ase aru jetu bhal lage mor ob lagai kene mor lagaisu aru bahut dinor pisot era notun vlog lanka pahab se ekub vlog e korane aru aji hoy sari me So, আজি আমি ৰাতি কবা যাম মানে মিষ্টাৰ মোৰ ফাস্ট লং মানে কৰ ফুৰিব যাম তো জৰামবৰ কৰ যাও তো ইতিয়া বাজিছে 3টা ভাত ছাত খালো একদম খাই মেলি ইতিয়া বহি সুয়াত তো ইতিয়া কেনে মন কাম আছে অলপ পেকিং কৰিব আছে তো পেকিং কৰিছো ভাবিছো ব্লগটো আৰম্ভ কৰিলো তো সকলোকে জনাওঁছো নতুনটা ভিডিওতে যদি ভিডিও চাই ভাল পাই লাইক কৰিব শেয়ার কৰিব আৰু সাবস্ক্রাইব কৰিব একদম নাপাহৰিব কোড জাম আৰু কালো জাম ভাল লাগিছে দেখাম বৰ কিন্তু ফার্স্ট মই আপোনালোকক কৈ দিলো ওয়েলকাম টু জনাইলো সব বলক আজি ব্লগটো আৰম্ভ কৰো এইফেনে গাইস চিকেন বনাই ললো আৰু এইফেনে ভাবি বনাইছে পোলাও আৰু গেছ যে একদম ইগনোৰ কৰিব দে মই গেছত মানে সামুস ৰাখি কি বৰবাদ কৰি দিলো আৰু এইফেনে পোলাও চাউল হৈ গল আৰু এইফেনে গাইস পোলাও ৰেডিও হৈ গল আৰু এতিয়া আমি হট কেছত ভৰাই ললো যেতিয়া আমি ৰাতি 2টা বজাত উলাবই লাগিব তো হেভাবে আৰু কোড যাও আপোনালোক কম বাৰ অলপ পিছত তো এইফেনে গাইস কাপোৰ মই ললো এজুৰ পিনিম নতুন এটা গ্ৰাউল তো বলক এতিয়া ready huilot ase log pam yes assalam alaikum dutta ba putor hoise ami uthilu aro itia lahala ke ready hoyasu ami to moite fresh hoaro brush korlu ato fresh hoaro ek cup kam sa jeto to pon lagi ase 2 ghonta hua bai so far to itia fresh hoi pelai ekdom sata khai pelai ekdom ready hoi pelai lokpam jetu time ekdom nai ami 3ta jen den ke ulai jabai lagbo to bolak আৰু গাইস ৰেডি হৈ গলো হে কিন্তু মোক হেটো গাউন পিনিম নিদিলে কৈছে এটো পিনা এটো বেছি ভাল লাগে মিষ্টাৰ তো এইফেনে আমি এতিয়া গৈ আছো আমাৰ জার্নি আৰম্ভ তো কৈটো বাৰু এতিয়া আমি গৈছো শিলংত ৰাতি বাজিছে 2টা তো এইফেনে সব ৰেডি আৰু যিহেতু গাইস আমি শিলং মই ফার্স্ট টাইম গৈ আছো মিষ্টাৰটো কৈছে বাৰু আৰু আমাৰ প্লেনটো একদম সাডেন হৈ গল মানে কি কম আমি মানে ৱেনেজডে কথা পাতি আছিলোঁ যে আমি যাম কেতিয়া আমি ভাবিছোঁ ছানডে যাম কিন্তু ফ্ৰাইডে মিষ্টাৰ বন্ধ আছিলে সেইকাৰণে আমি থাৰ্জডে ৰাতি মানে ফ্ৰাইডে মৰ্ণিং একদম 2টা বজাত ৰাতি ওলাই দিলোঁ আৰু এইফালে যোৰাবাটো আহি পালোহি আৰু এতিয়া খাই আছোঁ এটা পুৰি চব্জি আৰু চাহ চ' সকলোকে নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ স্বাগতম জনোৱা বহুত দেৰি হ'ল তো গাইজ এতিয়া এইফালে আইচক্ৰীমো লৈ লৈছোঁ আৰু আপোনালোকে কি কয় ব্লগটো চাব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা পাইছে মোৰ ছেকেণ্ড ট্ৰেভেল ব্লগ আৰু মইতো বহুত খুচি যিহেতু মই শ্বিলং গৈ আছোঁ যিহেতু ভাল লাগে ন মোৰ বহুত মানে কি কম সৰু পৰাই আশা যে চাম চাম কিন্তু যাব পৰা নাছিলোঁ তো এবাৰ ফাইনেলি মিষ্টাৰে আনিলে তো এতিয়া ব'লক জল্দি যাওঁ আৰু গাইজ এতিয়া পূৰা মই কথা বন্ধ কৰোঁ আপোনালোকে জাৰ্ণিটো আপোনালোকেও এনজয় কৰক যিহেতু সৰু পৰা শুনো ন শ্বিলং ওখ ওখ পাহাৰ পকোৱা পকোৱা ৰাস্তা বহুত ধুনীয়া সঁচাটা বুলিলে বহুত বেছি ভাল লাগিলে বহুত বেছি ক্লিন হয় একদম মানে কি কম চবতকৈ মানে ৰাস্তা চাফা কৰোঁতেই মানে মানে চাফা কৰিয়ে থাকি দেখা পালোঁ আৰু আমি এইফালে পূৰা গৈ আছোঁ টাৱাৰ মাজত মানে বহুত ভাল লাগিলে কৈছোঁ শ্বিলং গৈ আৰু এইফালে চাওকচোন এনেকুৱা লাগিছে যিমান উঠি গৈ আছোঁ আকাশখন ধৰিব পাৰি কিন্তু যিমানে ওচৰত যাওঁ আকৌ দূৰত তো এতিয়া বলক জাৰ্ণিটো আপোনালোকে এনজয় কৰক মই মোৰ মুখৰ পেক পেকখিনি বন্ধ কৰোঁ তো বলক আৰু এইফালে আমি পূৰা চিঞৰবাখৰ কৰি গৈ আছোঁ মানে মোৰ ইনলজ মানে মোৰ ননদজনী ননদজনী হাজবেণ্ড মিষ্টাৰ আৰু মোৰ দেৱৰটো যেতিয়া আমি লগ পাওঁ ন পাগলৰ নিচিনা একদম পাগলামি কৰোঁ তো পূৰা চিঞৰবাখৰ কৰি গৈ আছোঁ গান গাই গাই তো গানটোতো দেখাব নোৱাৰোঁ যিহেতু কপিৰাইট লাগি যাব মোৰ তো এতিয়া বলক লাহে লাহে এইফালে জাৰ্ণিটো আৰম্ভ কৰোঁ আৰম্ভটো মানে কৰিলোৱে কিন্তু এইখিনি গান বহুত বেছি ভাল লাগিছে সেইকাৰণে ভিডিঅ' নকৰাকৈ থাকিবই নোৱাৰিলোঁ তো বলক
Hey, Sami Shillong, hey, Palu. Aro alop selfie. Lo bhagane rokhe suyat. Aro view to bohot busy dunia. To alop thanda hase, goromu hase. To bolo dekha alop. আর এইফালে আমি আহি পালো ওয়েলকাম টু এলিফ্যান্ট ফলস আর এতে মিস্টার টিকেটও ললে আর এইফালে আমি ভিডিওর গাইস সময় বাহিলো আমি এতে এলিফ্যান্ট ফলসত সময়ছো আর ইতিয়া গই আছো খুসকাই খুসকাই ব্যাক সাইড আছে ননদ জনি আর হাই সো এইফালে দা ফ্রেন্ড হ্যালো তো হেতু গ্রাউন্ড মিস্টার গাইস এটু পিনিব কারণে তো এইফালে ইতিয়া আমি গই থাকো Pinibali, you know. If the Shillong boss to stop, I'll listen to her. আৰু ইফিনে গাইছ মই পিন্ধিলো আৰু হসনা হলে বহুত বেছি দাম হয় কিন্তু ভাবিছিলো কিনিম বুলি মিছৰ হলে কিনা মোৰ সবতকৈ বেছি যে ভাল লাগিছে এই এনেকুৱা কাম সব মানে যোন সব হেণ্ডমেড হয় বহুত বেছি ধুনীয়া আছিলে কিন্তু দাম যিহে ক'লে তো মানে কিনিব একদম ইচ্ছা নগ'ল আৰু এই যোগা যোগা যোন সব পাচি হয় ন বহুত ভাল লাগিছিলে মোৰ একজন একজনকে ব্লকত চিন থাকি যাবৰ কাৰণে ৰাখি দিলোঁ এইফিনে গোটেই শ্বিলঙৰ গোটেই চিনেৰী সব এনেকৈ কাৰোবাক গিফ্ট দিবলৈ ভাল হয় আৰু আৰু এইফালে গাইছ আমি তলত নামি গৈ আছোঁ আৰু আমি ইমান জল্দি আহি পালোঁ জানেনে আমি 7:30 হৈছে তাতে আহি ফুৰিও ল'লোঁ প্ৰথম আমি ইয়াত আহিছোঁ আৰু ভাল লাগিছে ফুৰি পেলাই আৰু যিহেতু মানে কি হয় আমি বহুত জেগা ফুৰিম বুলি ভাবিছোঁ যিহেতু আজি ৰাতি আমি ওলাই যাম আজি ৰাতি 10:00-3:00 আকৌ আমি নগাঁৱলৈ ওলাই গুচি যাম তো সেইবাবে আমি এদিনতে মানে বহুত জেগা ফুৰিলোঁ তো ফাৰ্ষ্ট এলিফেণ্ট ফলছত ফুৰিলোঁ সঁচা ভাল লাগিছে একদম নেচাৰেল একদম চফেনে গ্ৰীনেৰী কিন্তু আমি ড্ৰেছযোৰ বহুত পিছতহে পিন্ধিব পালোঁ যিহেতু 8টাতে খোলেহে আৰু এইফিনে আমি এতিয়া অলপ ফটো শ্বুট কৰি লৈছোঁ তো বদক দেখাওঁ আৰু এলিফেণ্ট ফলছৰ ভিডিঅ'টো ইয়াতে এণ্ড কৰিম যিহেতু বহুত জেগা আমি ফুৰিব আছে আৰু চবৰ জেগা যদি এটা ব্লগতে দিওঁ বহুত বেছি দীঘল হৈ যাব তো গাইজ ফটো আৰু ভিডিঅ' এলিফেণ্ট ফলছৰ ব্লগটো ইয়াতে মই এণ্ড কৰিছোঁ আৰু আপোনালোকক দেখাইছোঁ তো এতিয়া কষ্টিউম পিন্ধিম মই তো অলপ দেখাওঁ বাৰু আৰু এইফিনে আহি গ'লোঁ কষ্টিউম ৰুমত ইয়াত কষ্টিউম পিন্ধিলে আপোনাৰ যিমান টাইম পিন্ধে যিমান ফটো লয় কোনো কথা নাই বাট সিহঁতৰ কেমেৰাত যেতিয়া আপুনি ফটো লয় এখন 100 rupees হয় আৰু কষ্টিউমৰ ভাড়া হয় 100 rupees আৰু সঁচাতে ভাল লাগিলে মানে আশা আছিলে শ্বিলং আহি পে কাপোৰযোৰ পিন্ধিমে তো চবেই কৈছে মই বোলে ছেম লোকেল ছোৱালী লাগিছোঁ এনেও মিষ্টাৰে মোক জোকাই থাকে যে তুমি মানে অলপ ট্ৰাইবেল টাইপ ট্ৰাইবেলে জোকাই থাকে তো পূৰা মিষ্টাৰে চান্স পাই গ'ল সেইদিনাই মই হাঁহি ৰখাব পৰা নাই এই শ্বিলঙৰ এইফালে কষ্টিউম পিন্ধি ল'লোঁ আৰু এইফালে পূৰা ৰ'দ ভাগৰ লাগিছে এইপিনে আছে আমাৰ জোঁৱাই আৰু ননদ তো ভালকৈ দেখাম বাৰু এইফালে মিষ্টাৰেও পিন্ধি আছে জোৰ জবৰদস্তিকৈ পিন্ধাইছোঁ তো ভালকৈ দেখাই আছোঁ কষ্টিউমটো বাৰু চ' গাইজ ড্ৰেছযোৰ কেনেকুৱা লাগিছে জনাব মোৰ ওপৰত একদম লোকেল ছোৱালী লাগিছে বোলে আৰু আজি এলিফেণ্ট ফলছৰ শ্বিলঙৰ পাৰ্ট 1 ইয়াতে শেষ কৰোঁ গাইজ এইফালে মোৰ গুণ্ডাটো একদম অসমৰ পৰা আহি পেলাই মোক লাইন লৈ গৈছে আৰু চবে মোক কৈছে মই ইয়াৰ লোকেল ছোৱালী লাগিছে কমেণ্ট কৰিবচোন কেনেকুৱা লাগিছে দীঘল নাই নহ'লে বহুত দীঘল হৈ যাব আৰু কেইটামান ফটো আৰু ভিডিঅ' ইয়াতে আমি লৈছিলোঁ দেখাই দিছোঁ বহুত ফটো লৈছোঁ কেইটামান ভাল লগা ফটো চব ইয়াতে দিছোঁ আপোনালোকে চাব আৰু তেতিয়াহ'লে আজি শ্বিলঙৰ ফাৰ্ষ্ট ডে মানে পাৰ্ট 1 ইয়াতে এলিফেণ্ট ফলছৰ ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ নেক্সট চেৰাপুঞ্জীৰ ভিডিঅ' লৈ আহি আছোঁ তেতিয়ালৈকে বাই বাই থেংক ইউ ফৰ ৱাচিং লাভ ইউ অল গাইজ